নমস্কাৰ, ঈশান নিউজৰ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই কিৰণ কুমাৰ গগৈ। এই মুহূৰ্তত আপোনালোকলৈ আগবঢ়াইছোঁ বিশ্বৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো। তীব্ৰ আৰ্থিক সংকটত ভুগিছে ৰাষ্ট্ৰসংঘ। 193খন সদস্য ৰাষ্ট্ৰই ধন যোগান ধৰিলেহে ৰাষ্ট্ৰসংঘ পৰিচালিত হয়। আপুনি জানি আচৰিত হ'ব, সৰ্বশক্তিমান ৰাষ্ট্ৰ আমেৰিকাইও যোগান ধৰা নাই ধন। গভীৰ অৰ্থ সংকটৰ মাজত ৰাষ্ট্ৰসংঘ 15 দিনৰ কাম চলাব পৰাকৈ ৰাষ্ট্ৰসংঘত মজুত আছে ধন। ধনৰ সংকটৰ বাবে বন্ধ হোৱাৰ উপক্ৰম হৈছে ৰাষ্ট্ৰসংঘৰ কাম কাজ। অৰ্থ সংকট মোকাবিলা কৰিবলৈ ৰাষ্ট্ৰসংঘই বহুদিনৰে পৰা হাতত লৈছিল বিভিন্ন কাৰ্যপন্থা। ধনৰ খৰচ বচাবলৈ আনকি ৰাষ্ট্ৰসংঘৰ মুখ্য ভৱনত AC হিটাৰৰ লগতে বন্ধ কৰি দিয়া হৈছিল 39 মহলীয়া অট্টালিকাৰ লিফ্ট। নিউয়ৰ্ক টাইমছত প্ৰকাশিত বাতৰি মতে খৰচ বচাবলৈ ৰাষ্ট্ৰসংঘ কৰ্তৃপক্ষই বন্ধ কৰি দিছে চৌহদৰ পানীৰ ফুৱাৰ। ধনৰ অভাৱৰ বাবে নিযুক্তি দিব পৰা নাই খালী হৈ থকা পদসমূহত। বন্ধ কৰি দিয়া হৈছে ৰাষ্ট্ৰসংঘৰ বৈঠক। কম দিনৰ ভিতৰতে অৰ্থ সংকটৰ সমস্যাৰ পৰা পৰিত্ৰাণ নাপালে কৰ্মচাৰীৰ বেতন পৰিশোধতো সমস্যাই দেখা দিব বুলি আশংকা প্ৰকাশ কৰিছে ৰাষ্ট্ৰসংঘৰ কৰ্তৃপক্ষই। সাধাৰণতে সদস্য ৰাষ্ট্ৰসমূহে আগবঢ়োৱা ধনৰ দ্বাৰা ৰাষ্ট্ৰসংঘৰ কাম কাজ পৰিচালিত হয়। 193খন সদস্য ৰাষ্ট্ৰৰ ভিতৰত বাৰ্ষিক বকেয়া আদায় কৰিছে 129খন দেশে। ৰাষ্ট্ৰসংঘৰ মুখ্য ব্যৱস্থাপক কেথৰিন পোলাৰ্ডে বাজেট কমিটিত কৈছে 128খন দেশে 1.99 বিলিয়ন ডলাৰ পৰিশোধ কৰিছে ৰাষ্ট্ৰসংঘক, কিন্তু 65খন দেশে এতিয়াও দিবলৈ আছে 1386 বিলিয়ন ডলাৰ ধন। ইয়াৰ ভিতৰত আমেৰিকাই দিবলৈ আছে 72 বিলিয়ন ডলাৰ। ৰাষ্ট্ৰসংঘৰ ভাৰতৰ স্থায়ী প্ৰতিনিধি ছৈয়দ আকবৰউদ্দিনে টুইটযোগে জনায়, ভাৰতে ইতিমধ্যে আদায় কৰিছে ৰাষ্ট্ৰসংঘৰ সম্পূৰ্ণ ধন। ধন আদায় দিবলৈ বাকী থকা দেশসমূহক শীঘ্ৰে ধন দিবলৈ আহ্বান জনাইছে ৰাষ্ট্ৰসংঘৰ মুৰব্বী এণ্টনিঅ' গুটেৰেছৰে। অতি সৌভাগ্যৰ কথা যে ভাৰতবৰ্ষই যি ধন যোগান ধৰিব লাগে ৰাষ্ট্ৰসংঘক, সেই ধন দি ইতিমধ্যে আদায় কৰিছে। এতিয়া সময় হৈছে এই অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ। চাই থাকক ঈশান নিউজ।